এডুকেশ্যন টিকে আছাম চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু মই ত্ৰিদীপ কুমাৰ। বন্ধুসকল, যিহেতু এতিয়া বৰ্তমান এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ক্ষেত্ৰত বৃহৎ আপডেট এটা আহিছিল কেইদিনমান আগত, আৰু সেই আপডেটটো হৈছিল যে 31 মাৰ্চৰ আগত সকলোৱে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, নতুনকৈ অনলাইন কৰিব লাগিব। মানে যিসকলে অফলাইন কৰি থৈ দিছিল, ধৰি লওক কাৰোবাৰ 2022 বা 2023 চনলৈকে আছিল ৰিনিউৱেল ডেট, কিন্তু তেওঁলোকেও কৰিব লাগিব। আৰু মই ইয়াৰ ওপৰত ভিডিঅ' বনাইছোঁ অলৰেডি, এটা ডেছক্ৰিপশ্যনতো থাকিব লিংকটো। কমপ্লিট ষ্টেপ বাই ষ্টেপ প্ৰচেছটো মই দেখুৱাই দিছোঁ। আৰু এই যিটো অফিচিয়েল ৱেবছাইট আছে মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আৰু এনেকুৱাকৈ প্ৰথমখন পেজ খোলা হ'ব। এতিয়া প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। কেনেকুৱা কৰিব লাগেও দেখুৱাই আছোঁ। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আৰু তলত আপোনালোকৰ আহি থাকিব যে টোটেল কিমান ৰেজিষ্টাৰ্ড কৰিলে, আৰু মানে টোটেল ৰিনিউড কিয় অহা নাই জানেনে? কাৰণ সকলোৱে যিহেতু কৰিবই লাগিব ৰেজিষ্ট্ৰেশ্যনটো, নতুনকৈ কৰিব লাগিব, যিহেতু সকলোবোৰ নতুন হ'ব যিহেতু, সেইকাৰণে। আৰু বহুতে কমেণ্ট কৰি সুধি আছিল যে টোটেল ৰিনিউড কিয় 0 হৈ আছে। 0 এইকাৰণে হৈছে কাৰণ সকলোৱে যিহেতু নতুনকৈ অনলাইন কৰিব লগা হৈছে, সেইকাৰণে। যদি অনলাইন কৰাৰ পিছত ৰিনিউৱেল ডেট আহে তেতিয়াহে ৰিনিউৱেল এই সময় আৰু বেছি দিন নাই। 31 মাৰ্চৰ আগত গোটেইখিনি কমপ্লিট কৰিব লাগিব, যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰিবই লাগিব। গতিকে সকলোৱে কৰি ল'বা। মই জাষ্ট এটা ইনফৰমেশ্যন আপডেটটো দি থৈ দিলোঁ। ইয়াৰ ওপৰত ভিডিঅ' বনোৱা আছে অলৰেডি, ডেছক্ৰিপশ্যনত গৈ কিনে চাব পাৰিব।